Hello friends, myself Mandip. আজি আমি জানিম কেনেকৈ আৰ্নিং কৰিব পাৰি। মই চাই ল'ব পৰা মই $63 3 দিনৰ ভিতৰত কমপ্লিট কৰিছোঁ। $63 কমপ্লিট কৰিছোঁ মানে এতিয়া ষ্টাৰ্ট হৈছে ক'ব পাৰি 3 দিনত। $7 পেণ্ডিং আছে, টোটেল মোৰ $70 আৰ্ন হৈছে 3 দিনত। দেন মই তোমালোকক শিকাম মানে কেনেকৈ কৰিব পাৰি। তো মই আজি এতিয়ালৈকে $63 এতিয়া আৰ্নিংটো ষ্টাৰ্ট হ'ব ধৰিছে আৰু লাহেকৈ 3 দিনত মানে তোমালোকৰ কমপ্লিট হৈ যাব। তোমালোকে চবে পাৰিবা নিজৰ ফাইনেন্সিয়েলি ডেভেলপ কৰিব পাৰিবা, নিজৰ যি লাগে সেইটো বস্তু ল'ব পাৰিবা। ফাৰ্ষ্ট তোমালোকে যাবা মই যোনটো লিংক দিম তাত যাবা, ফাৰ্ষ্ট গৈ লগ ইন কৰিবা। লগ ইনত তোমালোকে নহয় চাইন আপ কৰিব পাৰিবা। চাইন আপত তোমালোকে গুগল একাউণ্ট বা ফেচবুক একাউণ্ট বা জিমেইল যি হ'ল তোমালোকে দিব পাৰা। গুগল একাউণ্টত তোমালোকে লগ ইন কৰিবা। তাৰপিছত মই তোমালোকক ৱেবমাষ্টাৰৰ লিংকটো পঠাই দিম। তোমালোকে সেই লিংকটোত তলত যাবা, মই ডিছক্ৰিপশ্যন দি থ'ম গোটেইখিনি ৱেবমাষ্টাৰ। তাৰপিছত ৱেবমাষ্টাৰ তাত গৈ তোমালোকে গেট ষ্টাৰ্ট পাই ৱেবমাষ্টাৰত মানে আমি মেইনলি ৱেবমাষ্টাৰত আমি ইয়াৰ পৰা আৰ্নিং কৰিব পাৰোঁ, য'ত আমি সকলোৱে নিজৰ মানে আৰ্নিং কৰিব পাৰোঁ। দুটা পদ্ধতিতে আমি আৰ্নিং কৰিব পাৰোঁ। ফাৰ্ষ্ট হৈছে নিউ ইউজাৰ, ছেকেণ্ড হৈছে ভিডিঅ' প্লেইং। নিউ ইউজাৰত আমি যেতিয়া মানে মাতোঁ তেতিয়া আমি $1.2 এটাত মানে আমি কমাব পাৰোঁ। ধৰা তোমালোকে 100জন মাতিলে তোমালোকে $1.2 এজনত পালা, তেন্তে তোমালোকে খুব মেক্স টু মেক্স 12,000 তোমালোকে কমাব পাৰিলা। তাৰপৰা ভিডিঅ' এডিটিং, অলপ ভিডিঅ' প্লেইং, তোমালোকে যদি ভিডিঅ' ক'ৰবাত যেনেকৈ তোমালোকে ইউটিউবত চোৱা, ইউটিউবত তোমাৰ 1K খুব বেছি নিদিয়ে, কিন্তু ইয়াত $2 দিয়ে 1K। ৱেবমাষ্টাৰ আমি য'ত পাওঁ তাত মানে পইচাটো বেছি থাকে। সেইকাৰণে তোমালোকে চাবা কিবা ইলিগেল হ'ল বস্তুবিলাক ক'ব নোৱাৰিম বাৰু, এইবিলাক বস্তু মানে ইয়াত পোৱা যায়। গেট ষ্টাৰ্ট টিপি কিনে মোৰ আগতে অলৰেডি ৰেজিষ্টাৰ কৰা আছে, সেইকাৰণে অলপ মোৰ এইটো কৰা নাই। তোমালোকে প্ৰথম পাই যাবা, মোৰ অলৰেডি ৰেজিষ্টাৰ কৰা আছে, সেইকাৰণে মই প্ৰথমতে পাইছোঁ। দেন তোমালোকে ষ্টাৰ্ট কৰি তোমালোকে চাব পাৰা। এইটো মই অলৰেডি কৰিছোঁতো, লগ ইন কৰিবা। লগ ইন কৰি কিনে তোমালোকে এনেকৈতো পেজ এটা আহিব, ক্লেইম কৰিবা। এইবিলাক মই প্ৰচিজাৰ দেখাই দিছে কেনেকৈ কৰিব লাগে। দেন তোমালোকৰ কপি লিংক এনেকৈ এইবোৰ আহিব, এইবোৰ কৰি ল'বা। এইবোৰ নেক্সট কৰি ল'বা। এইবোৰ তোমালোকে চাব পাৰা যে মোৰ ইয়াত তোমালোকে আহিয়ে মানে চাব পাৰা যে তোমালোকৰ ৱেলকাম বনাছে প্ৰথম $1 এনেকৈ দি দিছে। ৱেলকাম বনাছে তোমালোকে 1200 ক'ব পাৰা, 1200 মানে $1.2 এইটো ৱেলকাম বনাছে দিয়ে। ৱেলকাম বনাছে ইমান দিয়ে, তোমালোকে ভাবিব পাৰা জাষ্ট ৱেলকাম বনাছে যদি 1200 দিয়ে, আৰু এক্সট্ৰাকৈ তোমালোকে যিমান মাতিব পাৰা লগৰ, যিমান তোমালোকে নিজৰ ফ্ৰেণ্ডছ বা যি হওক তোমালোকে কেনেকৈ আৰ্ণ কৰিব পাৰা সেইবিলাক মই তোমালোকক শিকাই দিম। বা তোমালোকে ফ্ৰেণ্ডছ নহ'লেও আজিকালি হৈ যায়। মই কাৰণ তোমালোকক এনেকুৱা এটা ট্ৰিক দিম যোনটো ট্ৰিকত তোমালোকে কৰিব পাৰিবা। ফাৰ্ষ্ট আহি তোমালোকে চাব পাৰা ইয়াত $1 প্ৰথম সোমালে এইটো ক্ৰেডিট হ'ব, আৰু $4 তোমালোকে 3 দিনৰ প্ৰচেছৰ পিছত $4 সোমাব, টোটেল $5। আৰু তোমালোকৰ ইয়াত মানে মেক্সিমাম পে আউট হৈছে $10। তো তোমালোকে আৰু নেক্সট $7টো কমাব লাগিব। কাৰণ তোমালোকে লিখা আছে তাত 20জন মানুহ মাতিব লাগিব যেনেকৈ হ'লেও। 20জন মানুহৰ কাৰণে আমি যাম শ্বেয়াৰ টিপি কিনে, শ্বেয়াৰত গৈ কিনে আমি ফাইলছত যাম। ফাইলছত তোমালোকে নিজৰ ফাইলছ ইউজ কৰিব পাৰা বা তাৰ ইউজ কৰিব পাৰা, তাৰ বক্স ফাইলত ইউজ কৰিব পাৰা। তোমালোকে যি হ'লেও মানে কপি কৰি ইয়াত কমপ্লিটেড টেপি জেনেৰেট লিংকছ কৰি কিনে এছটো টেপি ল'বা। তাৰপিছত জেনেৰেট লিংকছ মাই লিংকছত যাবা। তাৰপিছত তাৰ পৰা কপি কৰিবা। কপি কিনে তোমালোকে হোৱাটছআপত দি দিবা। কিন্তু এতিয়া তোমালোকৰ যদি ফ্ৰেণ্ডছ আছে তো ভালেই কথা, ফ্ৰেণ্ডছক দিব পাৰা। ফ্ৰেণ্ডছ যদি নাইও তেন্তে তোমালোকক মই এটা ষ্টেপ শিকাম। সেই ষ্টেপটো তোমালোকে ভালদৰে মনত ৰাখিবা। দেন তোমালোকে চাব পাৰা ইয়াত এতিয়াতো মোৰ ওচৰত এতিয়া মই তোমালোকক দেখাইছোঁ। ইয়াত মেইন একাউণ্ট নহয়, মোৰ মেইন একাউণ্টখন তোমালোকক দেখালোঁ, $63 সোমাই আছে। নেক্সট তোমালোকে যাবা, এতিয়া তোমালোকক দেখাইছোঁ মানে কেনেকৈ তোমালোকে এতিয়া যদি ফ্ৰেণ্ডছ তোমালোকৰ কিছুমান থাকে ন, কোনে নকৰে, তেন্তে তোমালোকে কেনেকৈ কৰিব পাৰা। তোমালোকে নিজৰ ফ্ৰেণ্ডছ দিছোঁ বুলি ক'ব পাৰা, মানে ইনভাইট কৰিছোঁ বুলি দিব পাৰা। তোমালোকে দেখিছে এতিয়া মানে যেনেকৈ আমাৰ 20টা পিপলছ লাগে, তোমালোকে কপি কৰিলা লিংকটো। কপি কৰি এতিয়া তোমালোকে ইয়াৰ পৰা যাবা। তোমালোকৰ যেনেকৈ মানে ইয়াত একাউণ্টৰ মানে এটা ইউজাৰ মানে এড্ৰেছ ক'ব পাৰে, তেনেকৈ দিছে যে তেনেকৈ মই তোমালোকক শিকাই দিম কেনেকৈ কৰিব লাগে। এতিয়া মেইনটো আহি যাম। কপি কৰা লিংকটো তোমালোকে গুগল ক্ৰম যাক হ'লেও দিব পাৰা, হোৱাটছআপত কালেক্ট কৰিবা। তাৰপিছত তোমালোকৰ এনেকৈ মই কৰাৰ দৰে মানে টেম্পলেট জিমেইল বুলি পাবা। টেম্পলেট জিমেইল চাৰ্চ কৰিবা, তাত তোমালোকে এইটো ৱেবছাইট ল'বা। এইটো মানে ফ্ৰী হয় আৰু চব কৰিব পাৰি। ইয়াত
তোমালোকে ইয়াত যাবা, ইয়াত গৈ তোমালোকে ফ্ৰীকৈ মানে পাই যাবা এনেকৈ মানে জিমেইল কপি কৰিবা, জাষ্ট কপি কৰি কিনে তোমালোকে যদি চেঞ্জো কৰিব মন আছে চেঞ্জ কৰিব পৰা, যদি তোমালোকে আকৌ কেতিয়াবা মানে OTPটো অহাৰ পিছত ৰিফ্ৰেছ কৰিব লাগে সেইটো কৰিব পৰা। দেন তোমালোকে আহিবা ইয়াত এনেকৈ তোমালোকে হোমত যাবা, হোমত গৈ লিংকছত যাবা, ইয়াৰ পৰা তোমালোকে যোনটো কপি কৰিব লাগিব মানে কপি কৰাটো তোমালোকে কৰিছিলা বাৰু, আকৌ নেক্সট তোমালোকে শিকাই দিছোঁ মানে কেনেকৈ কৰিব লাগে। নেক্সট তোমালোকে আহিবা ইয়াত লগ ইন কৰিবা, লগ ইন কৰি তোমালোকে যদি টাৰ্বো বক্সৰ যদি তোমালোকে দিয়া তেন্তে তাৰটো কপি কৰিব পৰা, বেয়া তোমালোকে নিজৰ কৰিব পৰা, মই মানে যোনটো কৰিছোঁ সেইটো কৰিব পৰা, কপি কৰিবা, কপি কৰি দেন তোমালোকে আহি যাবা ইয়াত, আহি কিনে গুগলত এতিয়া চাৰ্চ কৰিবা, যোনটো মানে দিব লাগে এটা চাৰ্চ কৰিবা, চাৰ্চ কৰি কিনে তাৰপিছত তোমালোকে পেজটো খুলিব, তোমালোকে এতিয়া লগ ইন অপশ্যনত যাব লাগিব, ওপৰত দেখিছে লগ ইন অপশ্যন, লগ ইনত যাবা, চাইন আপত যাবা, চাইন আপত গৈ তোমালোকে এইটো জিমেইল তাত যাবা, তাত গৈ তোমালোকে যিটো মানে আমি টেমপ্লেট মেইলটো ইউজ কৰিম, টেমপ্লেট কপি কৰিবা, তাৰপিছত দি প্ৰেছ কৰি দিবা, প্ৰেছ কৰি কণ্টিনিউ কৰিবা, কণ্টিনিউ পিছত আহিব, তাৰপিছত আহি গ'ল তোমালোকৰ OTPটো ইয়াত, তোমালোকে ৰিফ্ৰেছ মাৰি দিবা, ইয়াত OTPটো আহি যাব, দেখুওৱাৰ দৰে OTP আহি যাব। নেক্সট তোমালোকে তাত যাবা, ইয়াত OTP প্ৰেছ কৰিবা, প্ৰেছ কৰাৰ পিছত তোমালোকৰ এটা মানে তেনেকৈ মানে এটা ইউজাৰ্ছ বা তোমালোকে এটা ইনভাইট কৰা হৈ যাব, তেনেকৈ কমপ্লিট কৰি কিনে তোমালোকে নেক্সট আহিবা ইয়াত, তোমালোকে ইয়াত যেতিয়া তোমালোকৰ মানে কমপ্লিট হৈছে $12 তোমালোকৰ টোটেল ইনকামত ছেভ হৈ যাব, টোটেল ইনকাম ছেভ হৈ তোমালোকে ডাইৰেক্ট মানে উইথড্ৰ কৰিব পাৰিবা। 3 দিনৰ পিছত তোমালোকে ডাইৰেক্ট 1000, 2000 বা তোমালোকে যিমান ৰেফাৰ কৰিব পাৰা তাৰ ওপৰত ডিপেণ্ড কৰি তোমালোকে নিজৰ দিব পাৰা। তোমালোকে চাব পাৰা এইখিনি কিমানখিনি দিব পাৰিছোঁ। এতিয়া মোৰ ইয়াত দেখাইছে তিনিটা হৈ গ'ল, মানে মই এনেকৈ কৰি কিনে তিনিটা কৰিলোঁ, তোমালোকে ইয়াত দেখাই দিব তোমালোকে কেইটা কৰিলা কিমান নাই কৰা, তাৰ ওপৰত ডিপেণ্ড কৰি তোমালোকে কৰিব পাৰা। মই তোমালোকক লিংক দি দিম বাৰু, তোমালোকে কৰি ল'বা, এইবোৰ দি দিম, তোমালোকে কৰি ল'বা, এনেকৈ ভেৰিফাই কৰিবা। নেক্সট ষ্টেপত মানে এইবিলাক হৈ যোৱাৰ পিছত তোমালোকে যদি আৰু পইচা কমাব মন আছে, মানে এইটো তোমালোকৰ জাষ্ট বেছিক তোমালোকে শ্বেয়াৰ কৰি কমালা, এতিয়া মোৰ একাউণ্টটো দেখাব মানে মিক্স আপ হৈছে গোটেই একাউণ্টখিনি, দেন তোমালোকে আহি যাব পাৰে, মই মানে ইমানখিনি আজি মানে এতিয়া ইমানখিনি কমাই আছোঁ আৰু মোৰ ইমানটো পেণ্ডিং হৈছে, সেইটো মই উইথড্ৰ কৰিব পাৰোঁ। এতিয়া $63টো উইথড্ৰ কৰিবৰ কাৰণে আমি উইথড্ৰ কৰিব পাৰোঁ। উইথড্ৰৰ কাৰণে আমি পে'মেণ্ট মেথড মানে দেখাম ৰ'বা, পে'মেণ্ট মেথড কেনেকৈ কৰিব লাগে। ফাৰ্ষ্ট আমি এতিয়া চাওঁ $63 আমি ইনকাম কেনেকৈ কৰিব পাৰোঁ এইটো দেখাম বাৰু। নেক্সট তোমালোকে যদি আৰু যদি কমাব মন আছে তোমালোকে শ্বেয়াৰ কৰি এতিয়া কমাব পাৰা, কিমান ডলাৰ কমাব পাৰা সেইটো তোমালোকৰ জেনেৰেট লিংক কেনেকৈ কমাব পাৰা তোমালোকে সেইটো চাব পাৰা। নেক্সট তোমালোকে তাৰ পৰা আহিব পাৰা, তাৰ পৰা আহি ফাইলছত লগত মোৰ একাউণ্টটো মানে মেইন একাউণ্টটো অন কৰা নাই, মেইন একাউণ্টটো অন কৰিম, তোমালোকে দেখাইছোঁ মেইন একাউণ্ট অন কৰি, তাৰপিছত তোমালোকে চাব পাৰা এইখিনি কিমানখিনি আৰ্নিং কৰিব পাৰিছোঁ। এপত যাবা, যোনটো তোমালোকে চাব পাৰা মোৰ ষ্টাৰ্টি কালি $14 আৰ্নিং হৈছে। দেন তোমালোকে ইয়াত যাবা, ইয়াত গৈ ফাৰ্ষ্ট যাবা, ইয়াত তোমালোকে মুভি ছবি দিব পাৰা, মুভি ছবি কপি লিংকছ বা কিবা মানে বস্তু দিব পাৰা, য'ত মানে তোমালোকে ইয়াত যদি তোমালোকে চাই তেন্তে তোমালোকে 1K ভিউজত $2 পাবা, য'ত তোমালোকে ইউটিউবত নোপোৱা, সেইটো তোমালোকে জানাই। 1K ভিউজ তোমালোকে $2 পাবা। দেন হোম পেজত আহিবা, হোম পেজত মই এইটো নিজৰ একাউণ্ট দেখাইছোঁ, একাউণ্ট ৰিচ কিমান মই কৰিছোঁ কিমান নাই কৰা দেখাইছোঁ, তোমালোকে চাব পাৰা। দেন লগ ইন হ'ব দিয়া, আহিলোঁ তোমালোকে চাই লোৱা কিমান কি কৰিছোঁ। মই উইথড্ৰল ছেকশ্যন দেখাইছোঁ, উইথড্ৰল ছেকশ্যনত যাবা, তোমালোকে চাব পাৰা। উইথড্ৰল ছেকশ্যনত দুটা মানে এটা ডিফল্ট থাকে, এটা পে'পাল থাকে, তোমালোকে কোনটো কৰা ডিফল্ট কৰিলে তোমালোকে ডাইৰেক্ট তোমাৰ একাউণ্টত সোমাব, আৰু পে'পাল কৰিলে পে'পালে এপ এটা থাকে, সেই এপছটোত তোমালোকে যাব পাৰা, এপছটোত গৈ তোমালোকে উইথড্ৰ কৰিব পাৰা। তাৰ ফাৰ্ষ্ট আমি এইবিলাক চিলেক্ট কৰোঁ ইণ্ডিয়া, দেন ইণ্ডিয়াত মানে তোমালোকে উইথড্ৰ কৰোঁতে $2 লৈছে, মানে যোনটো তোমাৰ ডিফল্ট বুলি আছে, তাত তোমালোকে উইথড্ৰ কৰোঁতে যদি $2 লৈ লৈছে তোমালোকে চাই ল'বা। আকৌ নেক্সট এতিয়া পে'পালত চাবা, পে'পালত গৈ তোমালোকে চাব পাৰা ইয়াত বেছি লৈছে, ইয়াত তোমালোকৰ ওপৰত ডিপেণ্ড কৰি তোমালোকে কোনটো ইউজ কৰা। মই হ'লেতো কমটো ইউজ কৰিম কাৰণ টেক্স কম দিবলগীয়া হৈছে ডিফল্ট, মই চাই ল'ম মানে যে উইথড্ৰ কৰিব দুটাও চাই ল'বা। তাৰপিছত মই এড কৰিম ইণ্ডিয়ান চিলেক্ট,
দেন বেংক ইয়াত অল বেংক কৰিবা, অল বেংক কৰি কিনে ইয়াত একাউণ্ট চেকাউণ্ট এইবোৰ দি ল'বা, দি কিনে তাৰপিছত ডাইৰেক্ট $10 ওপৰ হ'লে তোমালোকে উইড্ৰ কৰিব পাৰিবা। এতিয়া মোৰ $60 মানে এপ্ৰক্সিমেট মই $6,000 কওঁ বা 6,000 পাব পাৰোঁ, ডলাৰ নহয়, 6,000 ইণ্ডিয়ান ৰুপিজ পাব পাৰোঁ। দেন তোমালোকে চাব পাৰা এইটো কিমান দিনৰ ভিতৰত সোমাব, কিমান দিনৰ ভিতৰত কিমান দিনৰ বা কিমান একৰ পৰা দেখাইছে তাত কিমান কিমান মেক্সিমাম লিমিট আছে এণ্ড কিমান মিনিমাম লিমিট, কিমানটো 1 উইকৰ ভিতৰত বা 1 ডেইজ বা কেতিয়াবা তোমালোকৰ 2 ঘণ্টা 1 ঘণ্টা কেতিয়াবা সেনেকৈ সোমাই যাব পাৰে, মানে 2-3 দিনৰ ভিতৰত বা কেতিয়াবা 1 ঘণ্টাৰ ভিতৰতো সোমাব পাৰে, তোমালোকৰ তাৰ ওপৰত ডিপেণ্ড কৰিব। দেন তোমালোকে চাব পাৰা মোৰ দেখাইছোঁ মানে কিমান তোমালোকে এতিয়ালৈকে মানে কিমান আৰ্নিং কৰিছে চাব পাৰা, এইটো মোৰ দেখাইছোঁ ইয়াত চাব পাৰা। এইটো যোনটো কেম্পেইন জইন কৰিছে ইয়াত, যোনটো মানে আমি এনেকৈ 3 days দিছোঁ, এইটো মানে মোৰ মেইন একাউণ্ট সেইকাৰণে কালেক্ট কৰা দেখুওৱা নাই, মই যোনটো মোৰ মেইন একাউণ্ট তাত কালেক্ট কৰা আছে মিক্সড আপ হৈ গৈছে মানে চব বস্তু। দেন তোমালোকে চাব পাৰা এইখিনি এইবিলাক চাব পাৰা, 3 views আৰু কিবা কিবি এইবোৰ চাব পাৰা। এইটো চোৱা মোৰ মেইন একাউণ্টত দেখাইছোঁ, ইয়াত চব মোক কালেক্ট কৰা হৈ গ'ল, তোমালোকে চাব পাৰা। দেন মই তোমালোক দেখাইছোঁ যে এইবিলাক কেনেকৈ কৰিব লাগে। এতিয়া মানে কেম্পেইন এটা চলিছে, তোমালোকক দেখাইছোঁ ইয়াত। এতিয়া মোৰ ৰেংক তোমালোকে চাব পাৰা 486 হৈ আছে, মই ইমানেই পিছত আছোঁ। তোমালোকে চাব পাৰা ৰেংক ফাৰ্ষ্টটো কিমানকেইটা শ্বেয়াৰ কৰিছোঁ, তোমালোকে ভাবিব পাৰা কিমান ডলাৰ পাব ইয়াত, যদি মই ইমানখিনি পাইছোঁ জাষ্ট ইমানকেইটা শ্বেয়াৰ কৰি 100 কিমানটা, আৰু এওঁলোকে কিমান পাব পাৰে ভাবিছোঁ, কিমান শ্বেয়াৰ কৰিছে। আৰু এতিয়া কেম্পেইন এটা চলি আছে মানে য'ত তোমালোকে জিকিব পৰা $12,000 মানে এপ্ৰক্স 12 লাখ 1 লাখ কিমান হাজাৰ পাব পৰা, তোমালোকে হিচাপ কৰি ল'বা। তোমালোকে চাব পাৰা কিমান ভিউজ গৈছে তেওঁলোকে যোনে ফাৰ্ষ্ট পাব সিটো এইফালৰ পৰা পাবই $1K $2কে, দেন আকৌ এইফালৰ $12,000 পাব। $12,000 কমটো নহয়, তোমালোকে চাব পাৰা কিমান পাইছে। দেন তোমালোকেও এনেকৈ কমাব পাৰা, তোমালোকৰ যিমান ভিউজ যায় তাৰ ওপৰত ডিপেণ্ড কৰি কিমান কমাব পাৰে তাৰ ওপৰত ডিপেণ্ড কৰি। আৰু তোমালোকে চাব পাৰা জইন কেম্পেইন কৰিবা, জইন কেম্পেইন কৰি তোমালোকেতো পাই যাবা মানে এইবোৰ ৱেবছাইট লিংকছ এইবোৰ মানে মই তোমালোকক দি দিম। তোমালোকে যদি কিবা ডাউট থাকে মোক ইনষ্টাটো মেছেজ কৰিব পাৰা, হোৱাটছআপ আছে হোৱাটছআপ নম্বৰ দি দিম, তোমালোকে য'ত পাৰা তাৰে মেছেজ কৰিবা, মই তোমালোকক ট্ৰাই কৰিম যে চবৰ ৰিপ্লাইটো দিব পাৰোঁ। দেন তোমালোকে চাব পাৰা ইয়াত কিমান কি ৰেংক হৈ আছে। দেন তোমালোকক দেখাইছোঁ এতিয়া হোম পেজত গৈছোঁ, হোম পেজত গৈ তোমালোকক দেখাইছোঁ মোৰ কিমান কি হৈ আছে। এতিয়া একাউণ্টটো দেখাইছোঁ ইয়াত কিমান গ্ৰাফকেইটা চাব পৰা, মানে এতিয়া কমি আছে বাৰু, তথাপি এতিয়া এতিয়া কি কৰিব বঢ়াব লাগিব অলপ, তোমালোকৰ ট্ৰিকবোৰ শিকালোৱেই। দেন তোমালোকে চাব পাৰা এইখিনি কিমান ৰেংক আছে কিমান কি আছে। এবাৰ মোৰ 1 হৈছে, জাষ্ট 2, 3 যদি হয় এইটো মানে এইফালৰ তোমালোকে চাব পাৰা 3, 4, 5 এইবিলাক মানে বাঢ়ি গৈ থাকিব গ্ৰাফত চাব পাৰা। এইবিলাক চোৱা তোমালোকে ট্ৰেয়াৰ বক্সত লিংকছত মানে এতিয়া তোমালোকে মুভি দিব পাৰা, মুভি দি কিনে তোমালোকে এইবিলাক মুভি দি থৈছে কিছুমানে, এইবিলাক মুভি তোমালোকে তাত যদি কোনোবাই চাই 1K ভিউজ হয় তোমালোকৰ তেন্তে এফালৰ পৰা মানে $2 পাব মানে 1K। যদি তোমালোকৰ 100কৈ যায় তেন্তে তুমি ভাবিব পাৰা কিমান ডলাৰ হ'ব তোমালোকৰ। তেন্তে তোমালোকে চাব পাৰা কেনেকৈ কিমানখিনি আহিছে, সেইটো তোমালোকক দেখাইছোঁ। দেন তোমালোকে এইবিলাক চাব পাৰা মই কিমান ৰেফাৰ কৰিলোঁ, এইবিলাক চাব পাৰা কিমান ইউজাৰ্ছ সোমালে কিমান কি আছে, এইবিলাক চাই তোমালোকে কৰিব পাৰা। মই তোমালোকক শিকালোঁ কেনেকৈ কৰিব লাগে। দেন এতিয়া চাব পাৰা মানে কিছুমান কেনেকৈ গ্ৰাফ এইবোৰতো পাৰিবা চাগে, ইমান টান নহয়। দেন তোমালোকে চাব পাৰা মানে এইবিলাক যিমান পাৰোঁ মই মানে হেল্প কৰিম। তোমালোকে যদি কিবা নোৱাৰা ডাউট থাকে কিবা থাকে ডাইৰেক্ট মোক মানে মই দি দিম, ইনষ্টাত মেছেজ কৰিব পাৰা, হোৱাটছআপ নম্বৰ দিম, হোৱাটছআপ মেছেজ কৰিব পাৰা, মানে কিবা থাকিলে ডাউট থাকিলে তোমালোকে মেছেজ কৰিবা। জাষ্ট মই ভাবোঁ যে তোমালোকেও কৰিব পাৰা, ময়ো কৰিব পাৰোঁ, চবেই যাতে আৰ্নিং কৰিব পাৰে, নিজক ডেভেলপ কৰিব পাৰে, নিজৰ মানে ফাইনেন্সিয়েল কণ্ডিশ্যন ভাল কৰিব পাৰে, দেন নিজৰ যি ভাল লাগে সেইটো ল'ব পাৰি। সেইবাবে তোমালোকে ভাবিলোঁ ছাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা, আৰু নেক্সট আৰু দিম তোমালোকে